নমস্কাৰ, আন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি দেৱালী স্পেচিয়েল মিঠাইৰ ৰেচিপি এটা লৈ আহিছোঁ। বনাবলৈ খুব সহজ আৰু কম সময়তে হৈ যোৱা এটা ৰেচিপি। খাবলৈ একেবাৰে দোকানৰ মিঠাইৰ দৰে হয়, বনাবলৈও বেছি বস্তুৰ প্ৰয়োজন নহয়। আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নাৰিকলৰ মলাই মিঠাই বনাবলৈ প্ৰথমতে আধা ফাল নাৰিকল সৰুকৈ কাটি ল'লোঁ। নাৰিকলৰ ওপৰৰ কলা অংশখিনি মিহিকৈ এৰুৱাই ল'ব। কাটি লোৱা নাৰিকলখিনি মিক্সিত মিহি কৰি ল'লোঁ আৰু এখন প্লেটত গোটেইখিনি উলিয়াই ল'লোঁ। আপোনালোকে নাৰিকলখিনি ৰুকুনিৰে ৰুকিও ল'ব পাৰে, একেবাৰে মিক্সিত মাৰি ল'লে মানে সহজ হৈ যায়। এতিয়া কেৰাহী এখন লৈ অলপ গৰম হোৱা পিছত তাত আধা চামুচ ঘিউ দিলোঁ। তাৰ পাছত তাত ৰুকি লোৱা নাৰিকলখিনি দি নাৰিকলৰ ৰংটো অলপ সলনি হোৱালৈকে আৰু নাৰিকলখিনি শুকান হোৱালৈকে ভাজি থাকিব লাগিব। গেছৰ ফ্লেমটো ল'ৰ পৰা মিডিয়াম ফ্লেমৰ ভিতৰত ৰাখিব। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। নাৰিকলখিনি প্ৰায় শুকান হৈ গৈছে। এতিয়া এটা বাতিৰ জোখেৰে গাখীৰ দি দিম আৰু সেই বাতিৰে অলপ গাখীৰ প্ৰায় 3 চামুচমান গাখীৰ কেশৰ আৰু 1 চিকুটমান ফুড কালাৰ মিক্স কৰি ৰাখি দিছোঁ। এতিয়া ভালকৈ গোটেইখিনি লৰাই লোৱা পিছত তাত মিঠাৰ বাবে 1/4 কাপ চেনি, আধা চামুচ ইলাচি গুড়ি আৰু আধা কাপ পাউডাৰ গাখীৰ দি গোটেইখিনি ভালকৈ মিক্স কৰি ল'ব, যাতে পাউডাৰ গাখীৰখিনি মাজে মাজে গোট খাই নাথাকে। গাখীৰখিনি উতল খাই ঘন হ'বলৈ দিব আৰু মাজে মাজে হেতাৰে লৰাই থাকিব লাগিব, যাতে তলত গাখীৰখিনি লাগি নধৰে। এয়া দেখিছে গাখীৰখিনি প্ৰায় উতলিবলৈ ধৰিছে। আমাক ইয়াতকৈও ঘন টেক্সচাৰটোৰ প্ৰয়োজন হ'ব। গাখীৰখিনি অলপ উতল খোৱাৰ পিছত কেশৰ গাখীৰখিনি দি দিব আৰু পুনৰ বস্তুখিনি ডাঠ হোৱালৈকে ভালদৰে লৰাই থাকিব লাগিব। ইয়াত কেশৰ সম্পূৰ্ণ অপশ্যনেল হয়, আপোনালোকে ব্যৱহাৰ নকৰিলেও কোনো কথা নাই। দোকানত কিনিবলৈ পোৱা কালাকন মিঠাইৰ দৰে দানেদাৰ টেক্সচাৰ নোপোৱালৈকে আমি বস্তুখিনি ঘন কৰিব লাগিব। গেছৰ ফ্লেমটো ল'ৰ পৰা মিডিয়াম ফ্লেমৰ ভিতৰতে ৰাখিব। মন কৰিব যাতে বস্তুখিনি তলত লাগি নধৰে, সেইকাৰণে হেতাৰে বাৰে বাৰে মাজে মাজে লৰাই থাকিব লাগিব। গাখীৰখিনি এটা সময়ত উতলি উতলি শুকাই যাব আৰু বস্তুখিনি কেৰাহীত লাগিবলৈ ধৰিব। যেতিয়া বস্তুখিনি একেবাৰে কেৰাহীত লাগিবলৈ ধৰে, তেতিয়া তাক এখন কাঁহীত উলিয়াই ল'ব আৰু লগে লগে তাক হেতাৰে শ্বেপ দি ল'ব। যদি বস্তুখিনি বেছি পনীয়া হৈ থাকে বা গোট নাখায়, তেতিয়াহ'লে তাক শ্বেপ দিবলৈ প্ৰব্লেম হ'ব পাৰে। বস্তুখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত ফ্ৰিজত 2 ঘণ্টাৰ কাৰণে ৰাখি দিব, যাতে গোটেইখিনি ভালদৰে ছেট হৈ যায়। 2 ঘণ্টাৰ পিছত মই বস্তুখিনি ফ্ৰিজৰ পৰা উলিয়াই আনিছোঁ আৰু এয়া আপোনালোকে চাওকচোন, মই প্লেটখন লুটিয়াই দিছোঁ, তথাপি বস্তুখিনি তললৈ পৰি যোৱা নাই। এনেকুৱা ধৰণৰ টেক্সচাৰ হ'ব লাগিব, সেইকাৰণে ফ্ৰিজত থ'লে ভাল হয়। এতিয়া মই তাক মিঠাইৰ আকাৰত 4 কোণীয়াকৈ কাটি ল'ম। আপোনালোকে নিজৰ হিচাপত যিকোনো আকাৰ দি ল'ব পাৰে। এয়া মই 6টা পিচৰ হিচাপত কাটি ল'লোঁ আৰু গোটেইকেইটা এটা এটাকৈ এখন প্লেটত উলিয়াই ল'ম আৰু ওপৰত কাঠ বাদামেৰে সজাই ল'ম। আপোনালোকেও এবাৰ ট্ৰাই কৰি চাবচোন। বেছিকৈ বনাবলৈ হ'লে বস্তুৰ পৰিমাণ বঢ়াই ল'লেই হৈ যাব। একেবাৰে দোকানৰ দৰে সোৱাদৰ হয় আৰু বনাবলৈও বেছি কষ্ট নহয়। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো কেনেকুৱা পালে কমেণ্টত জনাবচোন আৰু আপোনালোকে ট্ৰাই কৰিলেও মোক নিশ্চয় জনাব বুলি মই আশা ৰাখিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।